নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। মোৰ এটি নতুন কবিতাৰ মাজেৰে আজিৰ দিনটো আৰম্ভ কৰিবলৈ। কবিতাৰ শিৰোনাম মেঘালী, কবি প্ৰিয়ংকা চমুৱা। মেঘালী। তোমাৰ ঘন মেঘালী চুলিত গুজি দিব বাৰু মোৰ হেঁপাহৰ সকলো দৰিকণা। দৰিকণা বিচাৰি হাবাথুৰি খালে মোক মাথো নিলগাই নাৰাখিবা। তোমাৰ অন্তৰীণ অনুভৱ মই আলসুৱা হৃদয়ৰ পৰা। তুমি যদি আশাৰ নদী, মই হেঁপাহৰ প্ৰাচীন উপত্যকা। থিতাপি লওঁ তোমাৰ বুকুত, মূৰ গুজি টোপনি যাওঁ, নিঃশব্দ একোকি সপোন সাৱটি। তুমি সাগৰ হ'লে মই শেলুৱৈ হৈ সাৱটিম তোমাক দুবাহুত। তুমি আকাশ হ'লে গংগা চিলনী হৈ উৰিম তোমাৰ আদৰুৱা উদাসী বুকুত। পয়ো ধৰা তুমি, প্ৰাচীন সতী তুমি মোৰ জীৱন ধাৰৰ। নিজৰ তুমি মোৰ জিনিছা সকলো দুস্বপ্ন মহাকালৰ। অনন্য তুমি প্ৰিয় পুৰুষ মোৰ হৃদয় চহৰৰ প্ৰতিটো কোণৰ। ধন্যবাদ। কবিতাটি নিশ্চয় আপোনালোকৰ ভাল লাগিব। বতৰৰ প্ৰতিকূলতাৰ মাজতে আমিবোৰ আজি কৰ্মৰ পৰা বিৰতি পাই ঘৰতে আছোঁ। গতিকে এই বন্ধৰ দিনটো এটা সুন্দৰ কবিতাৰে আৰম্ভ কৰোঁ বুলি ভাবিলোঁ। আপোনালোকো নিশ্চয় কিবা কিবি কৰ্মৰ পৰা আজি বিৰতি পাইছে। গতিকে আজিৰ দিনটোত এটা সুন্দৰ কবিতাৰ সৈতে পাৰ কৰক আৰু ভৱিষ্যতেও বিভিন্ন সুন্দৰ কবিতা পাই থাকিবৰ বাবে নিশ্চয় পেজটো ফ'ল' কৰিব। ধন্যবাদ।